এটি বিশেষ কাৰণত ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এটি খুবেই স্পৰ্শকাতৰ বিষয়, নাৰী নিৰ্যাতনৰ এটা দিশ, ধৰ্ষণক লৈ, যাক লৈ মোৰো ক'বলগীয়া বহুত আছিল বা আপোনালোকৰ মতামত জানিব খোজোঁ। গতিকে আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো গুৰুত্ব সহকাৰে লৈ চাব বা নিজৰ মন্তব্য আগবঢ়াব। শিক্ষাই অগ্ৰগতি লাভ কৰাৰ পিছ মুহূৰ্ততো যেন আজি আমাৰ সমাজত ইয়াৰ পৰিমাণ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে এনে মানসিকতাৰ ব্যক্তি। বহু সময়ত এনে ব্যক্তিৰ সন্মুখীন হৈছোঁ, সেয়া লাগিলে সামাজিক মাধ্যমতে হওক বা সামাজিক পৰিস্থিতিতেই নহওক কিয়, তেওঁলোকে মত প্ৰকাশ কৰে এগৰাকী ধৰ্ষিতাৰ ধৰ্ষণৰ বাবে দায়ী তাই নিজেই বা তাইৰ পোছাক। আচলতে এয়া আপোনালোকৰ পক্ষে কিমান গ্ৰহণযোগ্য সেয়া মই ক'ব নাযাওঁ বা নাজানো, কিন্তু মোৰ পক্ষে এয়া সম্পূৰ্ণৰূপে ভিত্তিহীন তথা যুক্তিহীন মন্তব্য। যদি তেনে হয় তেনেহ'লে প্ৰশ্ন কৰিছোঁ প্ৰত্যেকজন ব্যক্তিক যিয়ে ইয়াক বিশ্বাস কৰে বা সমৰ্থন কৰে। যদি কালি আপোনাৰ নিজৰ এই মাতৃভগ্নী কন্যাই আপোনাৰ সন্মুখত আহিবলগীয়া হয় উলংঘভাৱে, তেনেহ'লে কি আপুনি নিজৰ মাতৃভগ্নী কন্যাকো ধৰ্ষণ কৰিব? যদি নকৰে তেনেহ'লে এনে বিৰূপ মন্তব্য কিয় এনে মানসিকতা কাৰোবাৰ মাতৃ, কাৰোবাৰ ভগ্নী আৰু কাৰোবাৰ কন্যাক লৈ? বহু সময়ত দেখিছোঁ আপোনালোকক কিছুমান নগ্ন বাবাক পূজা কৰা, সেয়াও বহু মান মৰ্যাদা সহকাৰে বহু সন্মান কৰে তেওঁলোকক। কোনোবা দিনা প্ৰশ্ন কৰিছেনে সেইসকল বাবাক, সেইসকল নগ্ন বাবাৰ নগ্নতাক লৈ? কোনোদিনেই কৰা নাই, কাৰণ তেওঁলোক বাবা, তেওঁলোক জড়িত ধৰ্মৰ লগত, কাৰণ তেওঁলোকে কোনোদিনেই ভুল কৰিব নোৱাৰে, নহয় জানো? কিন্তু বাতৰিত দেখি আহিছোঁ তেনে বাবাসকলেও কিন্তু ধৰ্ষণ কৰিছে, তেনে ঘটনা সংঘটিত হৈছে। গতিকে এবাৰ ভাবি চাব কথাবোৰ। হয়তো তোমালোকৰ মন্তব্যক মই সমৰ্থন জনালোঁ হয় যদিহে এই সমাজত কোনো বুৰ্খা পৰিধান কৰা নাই বা মেখেলা চাদৰ পৰিধান কৰা মহিলাৰ ধৰ্ষণ নোহোৱা হ'লে। এইখন সমাজত ৩-৪ মহীয়া কন্যা শিশুৰো ধৰ্ষণ হোৱা উদাহৰণ মই দেখিবলৈ পাইছোঁ। গতিকে নাভাবোঁ এই মন্তব্য কোনোবা দিনে যুক্তিকৰ হ'ব পাৰে নাইবা গ্ৰহণযোগ্য। বিশেষ নকওঁ তোমালোকক, ক'ব খুজিম যিদৰে নিজৰ মোবাইল, লেপটপ, আইফোনক আপডেট দিয়া, ঠিক তেনেদৰেই নিজৰ মগজুটোৰো উন্নীতকৰণ কৰা, যাতে তোমালোকৰ মগজুটো উন্নীতকৰণৰ লগতে সমাজ সংশোধন সম্ভৱ হৈ পৰে। কিয়নো তোমালোকৰ যেতিয়ালৈকে মানসিকতা সলনি নহয় তেতিয়ালৈকে সমাজ সংশোধন নহয়, আৰু সমাজ সংশোধন নহ'লে আমাৰ সমাজত কোনোদিনেই কোনো সমস্যাৰ সমাধান নহয়, আৰু সমস্যাৰ সমাধান নহ'লে আমি ভৱিষ্যতেও এনেদৰেই জীয়াই থাকিব লাগিব সমস্যাৰ সৈতে, যিটো মই নিবিচাৰোঁ। হয়তো আমাৰ ভৱিষ্যত প্ৰজন্মৰ প্ৰাপ্য নহয় সমস্যাৰ সৈতে জীয়াই থকাৰ, যদিহে আমি প্ৰকৃতাৰ্থত শিক্ষিত। আশা কৰোঁ মই কোৱা কথাবোৰ আপোনালোকে গুৰুত্ব সহকাৰে এবাৰ ভাবি চাব বা নিজক সংশোধন কৰিবলৈ চেষ্টা কৰিব। দ্বিতীয়তে এটা কথা উল্লেখ নকৰিলে ভুল হ'ব যে আমাৰ মানসিকতাৰ লগতে কিন্তু সম্পূৰ্ণৰূপে দায়ী আমাৰ ন্যায় ব্যৱস্থা। হয়তো আমাৰ ন্যায় ব্যৱস্থাটো লেহেমীয়া নোহোৱা হ'লে বা খৰতকীয়া হোৱা হ'লে ইয়াৰ পৰিমাণ নিশ্চিতভাৱে অলপ হ্ৰাস কৰিব পৰা গ'ল হয়। আশা কৰোঁ আমাৰ ন্যায় ব্যৱস্থা অতি শীঘ্ৰেই খৰতকীয়া হোৱাৰ লগতে ইয়াৰ শাস্তিদান ব্যৱস্থা অলপ কঠোৰ হওক, যাতে ইয়াৰ পৰিমাণ ৰোধ কৰাত সহায় হয়। তৃতীয়তে এটা কথা উল্লেখ কৰা উচিত যে এই ক্ষেত্ৰত আমাৰ অভিভাৱকেই হওক বা চৰকাৰ, দুয়োটা পক্ষৰে অলপ দায়বদ্ধতা আছে। এনে ঘটনা সংঘটিত হোৱাৰ পূৰ্বে ইয়াক ৰোধ কৰা বা প্ৰতিৰোধমূলক ব্যৱস্থাৰ ক্ষেত্ৰত চৰকাৰখনে কেৱল নিজকে বেটি পঢ়াও বেটি বচাও শ্লোগানত সীমাবদ্ধ ৰাখিলেই নহ'ব, কিয়নো এটা শ্লোগানে কেতিয়াও কাৰোবাক সুৰক্ষিত কৰিব নোৱাৰে। যদি প্ৰকৃতাৰ্থত আপোনালোকে সুৰক্ষিত কৰিব খুজিছে তেনেহ'লে ব্যৱস্থা কৰক কিছুমান এনে আত্মসুৰক্ষামূলক প্ৰশিক্ষণৰ, যাৰ দ্বাৰা প্ৰতিগৰাকী নাৰী তথা যুৱতী উপকৃত হ'ব পাৰে। প্ৰতিগৰাকী নাৰী, প্ৰতিগৰাকী যুৱতীয়েই নিজক সুৰক্ষিত কৰিব পাৰে এনে কিছুমান অনাৱশ্যকীয় পৰিস্থিতিত নিজকে আনৰ সহায় নোলোৱাকৈ। আশা কৰোঁ আমাৰ অভিভাৱকসকলেও এই বিষয়টো গুৰুত্ব সহকাৰে লয়। যদি আপোনালোকৰ সামৰ্থ্য আছে বা আপোনালোকৰ ওচৰে পাজৰে উপলব্ধ এনে কিছুমান আত্মসুৰক্ষামূলক প্ৰশিক্ষণৰ ব্যৱস্থা, তেনেহ'লে নিজৰ মাতৃভগ্নী কন্যাক এনে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰক। কিয়নো আমাৰ নাৰীসকল বহুবাৰ এনে কিছুমান ব্যক্তিৰ দ্বাৰা নিৰ্যাতিত হয়, যাৰ বিষয়ে তেওঁলোকে প্ৰকাশ কৰিবলৈ সংকোচ বোধ কৰে বা সাহ গোটাব নোৱাৰে। গতিকে নাৰীসকলৰ ক্ষেত্ৰত কিন্তু এনে প্ৰশিক্ষণৰ নিতান্তই প্ৰয়োজনীয়। আশা কৰোঁ আপোনালোকে নিজৰ মাতৃভগ্নীৰ
কন্যাৰ সুৰক্ষাৰ স্বাৰ্থত কথাবোৰ এবাৰ ভাবি চাব আৰু তেওঁলোকৰ সুৰক্ষাৰ প্ৰতি নিশ্চিত হৈ থকাৰ স্বাৰ্থতে এনে প্ৰশিক্ষণমূলক ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্তত উপনীত হ'ব। আৰু বিশেষ একো নকওঁ, আপোনালোকৰ মন্তব্য জানিবলৈ খুজিছোঁ। ধন্যবাদ।